পুৰা গণেশগুৰিত বজাৰ কৰিলোঁ, কিবা কিবি বস্তু ল'লোঁ, ভিডিঅ' কৰিছোঁ। সেইটো বেলেগ এটা ভিডিঅ'ত দেখা পাব, গণেশগুৰিত কি কি বস্তু ল'লোঁ, তাৰ কিমান কিমান দামত লৈছোঁ সেইখিনিও দেখাম। এতিয়া আমি আহিছোঁ এইফালে, এইখন ৰ'দৰ পোহৰত ভালকৈ দেখা নাই, দেখাইছোঁ এইখন। এইখন কি হয়, মিচিং কিটচেন। হেয়া, আমি মিচিং কিটচেনত আহিছোঁ এতিয়া। ইয়াতে খাম থলুৱা খাদ্যৰ মানে জুতিটো ইয়াতে পায়, বহুত ভাল লাগে খাই। আমি প্ৰায় ইয়ালৈ আহিলে খায়ে থাকোঁ, আৰু আগতেও খাইছোঁ কেইবাবাৰো, এইটো কাৰণে ইয়ালৈ আহিছোঁ। আৰু বলক এতিয়া এয়া আহি গ'ল নেমু টেঙা, ভোট জলকীয়া আৰু চাটনি ধুনীয়াকৈ দিছে। এতিয়া মেইন ডিছ আহি আছে, এয়া আইটেমবোৰ আহি গ'ল। আমি এখন মিচিং পৰ্ক থালি আৰু এয়া এখন ভেজ থালি অৰ্ডাৰ দিছিলোঁ। ভেজ থালিত এইখিনি থাকে, দালি দুখন দিছে, খাৰ এখন দিছে, আৰু এখন বইল দালি দিছে, আৰু ইয়াতে পিঁয়াজ দিছে, পৰ্কৰ কেইবাটাও আইটেম, এইটো পৰ্ক ফ্ৰাই, এইটো পৰ্ক খৰিকা, এইটো পৰ্কৰ ইণ্ডিয়ান ষ্টাইলৰ পৰ্ক, এইটো হৈছে মাটি দালিৰ লগত পৰ্ক। পৰ্কৰ চাৰিটা আইটেমেই দি দিছে, আৰু এটা মাছ দিছে, মাছত কিবা দিছে। এতিয়া খানা আৰম্ভ কৰোঁ, পূৰা খাব লৈছে এয়া। মই নিৰামিষ যে, মই মাছ মাংস নাখাওঁ, সেইকাৰণে এনেকুৱা মুখাহি এনেকুৱা খালি। কিন্তু খাই দিওঁ আৰু, হ'ব খাই দিওঁ আৰু ন। এয়া খাই বৈ ফিনিছ, এইখিনি কলডিলৰ লগত আছিলে, তাৰপাছত মাটি দালি এইবিলাক কিবা কিবি আছিলে, খাই শেষ কৰিবই নোৱাৰিলোঁ। এইখিনি ঔটেঙাৰ লগত আছিলে, এইটো বহুত ভাল আছিলে আৰু বহুত ভাল লাগিলে খাই। আপোনালোকো আহিব, আজি ইমানেই ভিডিঅ'টো।